हेलो गाइस नमस्कार मैं कातिराम बर आपनालोके चाই আছে এতিয়া কেবিজ ব্লগ তো আমি আজি মানে ফুৰিবলৈ গৈ আছো আমি ক'ত গৈ আছো কি কৰিম আজি তাতে গৈ আপোনালোকে ভিডিওটো সকলোকে চাই থাকব আৰু ভিডিওটো অকমান মানে লম্বা হ'ব তো আপোনালোকে অকমান ধৈৰ্য ধৰি পেলাই ভিডিওটো চাব আৰু আপোনালোকক মোৰ ফালৰ পৰা ভোগালী বিহুৰ শুভেচ্ছা জনালো আৰু আজি এই ভিডিওটো মানে আৰম্ভ কৰো তো মোৰ লগত আছে পুতুলদাও যাব এতিয়া মানে পুতুলদাক মানে মই আজি ৰাতিপুৱাৰ পৰা ইমানেই বিজাল দিলোঁ যে সি মানে নাহাকে থাকিব নোৱাৰিলে তো মই এতিয়া বাইক চলাম মানে এই পুতুলদাৰ মই ৰয়েল এনফিল্ড তো ৰয়েল এনফিল্ড বাইকখন এতিয়া মই চলাম বুলি ভাবিছোঁ মানে প্ৰথমবাৰ এই এনফিল্ড বাইক চলাম তো চাওঁ এতিয়া মই ড্ৰাইভ কৰিম যিহেতু তো ভিডিঅ' মানে এতিয়া মই ৰাখিছোঁ তো পিছত লগ পাই আছোঁ Close till I get up. Time is barely on our side. I don't wanna wait. Guys, আমাৰ মানে অকণমান প্ৰব্লেম হ'ল মানে আমাৰ লগৰ এজনৰ বাইকৰ মানে অলপমান প্ৰব্লেম হৈছে তো সিহঁতকে ৰখি আছোঁ তো এই মানে মই আপোনালোকক চিনাকি কৰি দিব ওলাইছোঁ মানে আমি কাৰ লগত যাই আছোঁ এইটো দাদা এজন টুকুম দা আৰু বীৰবল আছে এই বীৰবলটো সেইটো বীৰবল নহয় দেই যিটো মানে আগৰ লগত কাম কৰিছিলে এইটো নহয় এইটো মানে মোৰ আজি অলপ সহায় কৰিব এই ভিডিঅ' বনোৱাত তো আৰু পুতুল দাক চিনাকি কৰাই দিছোঁ আছে আমি এতিয়া মানে এই লগৰ দুজনক ৰখি আছোঁ হেল্ল' ইয়া আমাৰ লগৰ দুজন এতিয়া বৰ্তমান আহি পালে এতিয়া মানে পুতুল দাই বাইক চলাই আছে পিছত উঠিলোঁ এতিয়া মানে আমি এতিয়া হাইৱেৰ ভিতৰত সোমালোঁ এতিয়া বৰ্তমান আমি এতিয়া গৈ আছোঁ কিন্তু ভিডিঅ'টো অকণমান লম্বা হ'ব আপোনালোকে মানে একদম স্কিপ নকৰাকৈ চাই থাকিব মানে ইমান মজা লাগিব যে ভিডিঅ'টো চাই মানে টিকেট ল'ব লাগিব না কিমানকৈ টিকেট ৰংমা গিটিল পাৰ্কত সোমাওঁতে মানে 10 টকাৰ টিকেট লয় 10 টকাৰ টিকেট কাটি আমি এতিয়া বৰ্তমান সোমাই আহিছোঁ তো সম্পূৰ্ণ দেখাবলৈ চেষ্টা কৰে এতিয়া আছে আপোনাৰ পুখুৰী তো এই পুখুৰীটোত আপোনালোকে নাও চলাব পাৰিব তো আমি নিশ্চয় চলাম আজি নাওখন নে কি পুতুল দা ৰাখি দে আমি এতিয়া ৰংমা গিটিল পাৰ্কলৈ আহি পালোঁ আমি বাইক পাৰ্কিং কৰিলোঁ এতিয়া ফ্ৰেণ্ডছ দেখিবলৈ পাইছে আপোনালোকে পুখুৰী এটা আছে এই পুখুৰীটোত মানে নাও চলাব পাৰে আমি নিশ্চয় আজি নাওখন চলাম আপোনালোকক সম্পূৰ্ণকৈ দেখুৱাবলৈ চেষ্টা কৰিম এই ৰংমা গিটিল পাৰ্ক আমাৰ গোটেই বন্ধুবিলাক আহি পালে চবচে মানে ভাল লগা ঠাইটো হৈছে হিল মানে বহুত ডাঙৰ এটা হিল আছে তো মই ইয়াৰ পৰা মানে কভাৰ নহ'ব চাগে মই দেখাবলৈ চেষ্টা কৰিম আপোনালোকক দেখাব বিচাৰিছোঁ এই হিলটো মানে বহুত ধুনীয়া হয় বলক তাতে যাই আহোঁ কেনেকুৱা লাগে আমি এতিয়া কেফলৈ যাই আছোঁ ফ্ৰেণ্ডছ আমি এতিয়া কেফলৈ সোমাম
মজা মজা itu yang kayak tuh ini tahu apa orang hah kasih tuh di bol ফ্ৰেন্ডছ কেভটো কিন্তু বহুত ভয় লগা কেভ দেই সোমাবলৈ ভয় লাগি আছে আমাক কাৰ চিনটোতে কিন্তু ইদিয়ে পিনে দিকে আছে আৰু আমি কেভত নহমাও ফ্ৰেন্ডছ আমি কেভলৈ নহমালো মানে অলপ ভয় লগা হয় ভিতৰত মানে ইপিনে অলপ ভয় লাগে যাবলৈ সেইটো কাৰণে আমি আৰু ইপিনে দি আহিছিলোঁ ইপিনে দি আকৌ এবাৰ গৈ আছোঁ আমি যিটো মানে ভয়তে নহমালো সেইটো কেভটোৰ ৰাস্তা হৈছে এইটো ইপিনেদি মানে ওলাব পাৰে এতিয়া এইটো চিনটো দিয়া আছে তেতিয়া আমি যাবলৈ ওলাইছোঁ শিলটোৰ ওপৰত পুতুলদা কেনেকুৱা লাগিছে আহি ভাগৰহে লাগিছে মই ভাবিছিলোঁ ভাল লাগিছে ক'ব ঠিক আছে উপায় নাই অলপ শকতটো মানুহজন সেইটো কাৰণে বোলে ভাগৰ লাগিছে তাক তো আমি এতিয়া গৈ আছোঁ এটা চাংঘৰ আছে এইবিলাক কি হয় কিবিলাক কি হয় লিখা নাই নেকি এইপিনে দিয়ে পুখুৰীটোত যাব পাৰে নাও চলাব খুজিলে নেকি না নাওত উঠিম তো আমি এতিয়া ওপৰত গৈ আছোঁ এতিয়া আমি শিলটোত যাই আছোঁ বহুত ওপৰত উঠিব লাগিব দেই সঁচাকৈ বহুত ওখ হয় 200 মান আছে নেকি ষ্টেপ পুতুলদা পাৰি আছা না আহিবা ফ্ৰেন্ডছ মানে এনেকুৱা ভাগৰ লাগিছে মানে ক'ব লাগিব বহুত ওখত উঠিব লাগে এই শিলটোত আহিবৰ কাৰণে তো অকণমান দূৰ আছে যাই লওঁ এতিয়া মই শিলটোৰ ওপৰত যাবলৈ ওলাইছোঁ শিলটোৰ ওপৰত যোৱাৰ আগতে এখন নটিচ দেখাব বিচাৰিছোঁ কি লিখিছে নাজানো বাৰু গাৰোদি লিখা আছে ফাইন আছে 5,000 কিহৰ ফাইন এইটো নাজানো তো এতিয়া আমি শিলটোৰ ওপৰলৈ যাই আছোঁ Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go. ফ্ৰেন্ডছ আমি এতিয়া শিলটোৰ পৰা নামি যাই আছোঁ এতিয়া আমি গৈ নাও চলাম বুলি ভাবিছোঁ ফ্ৰেন্ডছ শিলটোত উঠি মানে ইমানে ভাগৰ লাগিছে যে এতিয়া মানে আৰু কথা ক'ব মন নাই আপোনালোকে জাষ্ট চাই থাকক শিলটো ফ্ৰেন্ডছ এতিয়া মই নাওত উঠিব গৈ আছোঁ এতিয়া নাওত উঠিম কেনেকুৱা আছিলে প্ৰাইচটো 10 মিনিট হা 10 মিনিট
20 rupees. 10 minutes or 20 rupees. তো মানে এতিয়া বহুত খালী নাই, আমি ৰখি আছোঁ। ফিজটো এতিয়া দিব লাগিব নে উঠি অহাৰ পিছত দিব লাগিব? উঠি অহাৰ পিছত না। তো ইহঁতে গাৰো হয় অকণমান মানে ভালকৈ নাজানে এছামিজ। তো আমাৰ নাও এতিয়া আহি পাল। ব'লা দুজনে পাৰে না? মালিক নজা আৰু আহিব এখন। ফাইনেলি এতিয়া নাৱত উঠিছোঁ। মেৰু আমাৰ মানে এতিয়া টাইমটো হ'ল, এতিয়া আমি বটখন দি দিব লাগিব, মানে বেলেগ মানুহ ৰখি আছে। এই দেখিবলৈ পাইছে আপোনালোকে ৰখি আছে সিহঁতে। তো আমি এতিয়া বটখন দি দিওঁ। ফ্ৰেণ্ডছ, আমি নাৱত ফুল এনজয় কৰিলোঁ, আপোনালোকে দেখিলে। তো এতিয়া আমি এই মানে এটা বহা ঠাই আছে, তাতে আমি বহিবলৈ গৈ আছোঁ। অকণমান ভাগৰ লাগিছে, মানে কি ক'ম আৰু, আপোনালোকে দেখিছে বহুত ওপৰত উঠি গৈছিলোঁ। ওপৰত উঠোঁতে মানে বহুতখিনি ভাগৰ লাগে, আপোনালোকে আহিলে গম পাব। এতিয়া আমি এই পাৰ্কখনতে বহিব যাম। তো ফ্ৰেণ্ডছ, আমি এতিয়া যাবলৈ ওলাইছোঁ ঘৰলৈ। তো মই এই ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ। আপোনালোকক কেনেকুৱা লাগিলে ভিডিঅ'টো চাই জনাবলৈ নাপাহৰিব। আৰু মানে মই যেতিয়া ভিডিঅ'টো শ্বুট কৰি আছিলোঁ তেতিয়া মানে ইমানখিনি কথা কোৱা নাই, মানে কি হ'ল, একদম মানে ভাগৰ লাগিছে, মানে কথাবিলাক ওলাই নাহে কথাবিলাক। তো অলপমান ওপৰত উঠিছিলোঁ, মানে পাহাৰ ওপৰত, সেইটোৰ কাৰণে ভাগৰ লাগিছে বহুত। এতিয়াও মানে ভাগৰটো আছে। তো এতিয়া আমি যাব ওলাইছোঁ। মই আৰু এই ভিডিঅ'টো দীঘলীয়া নকৰোঁ, ভিডিঅ'টো একচুৱেলি লম্বা হৈছে, বহুত দীঘলীয়া হৈছে। এইখিনি কৈ মই আজিৰ এই ভিডিঅ'টো সমাপ্ত কৰিছোঁ। যদি আপোনাৰ এই ভিডিঅ'টো ভাল লাগিছে তেতিয়া আপোনালোকে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। তো নেক্সট ভিডিঅ'ত লগ পাম, তেতিয়ালৈকে বাই বাই।